অনুপমা বসুমতাৰীৰ কবিতা একান্ত নিজা আবৃত্তি পূজাশ্ৰী বৰগোহাঁই। একান্ত নিজা। তুমি ঘূৰাই দিব পাৰিবানে শুকাই যোৱা মোৰ ওঠৰ হাঁহিবোৰ, স্বতঃস্ফূৰ্ত মোৰ অনৰ্গল কথাবোৰ, যাক কওঁতে কাষ চাপিছিলোঁ ইজনে সিজনৰ আৰু সমৰ্পণ কৰিছিলোঁ ইজনে সিজনক হৃদয়। দিব পাৰিবানে ঘূৰাই মানুহৰ প্ৰতি থকা সহজ বিশ্বাস আৰু আন্তৰিকতাবোৰ, গুণগুণাই থকা মোৰ গীত, উচ্ছাসপূৰ্ণ মোৰ জীয়াই থকাৰ স্পৃহা আৰু জীৱনৰ প্ৰতি থকা মোৰ সুন্দৰ ধাৰণাখিনি, মোৰ দৃঢ়তাপূৰ্ণ চিন্তাবোৰ, যাৰ দ্বাৰা মোৰ জীৱনক এটা পৰীক্ষাগাৰত পৰ্যবেক্ষণ কৰিব বিচাৰিছিলোঁ, ৰহস্যময় জীৱনৰ সত্য আৰু তথ্য আৱিষ্কাৰ কৰিব বিচাৰিছিলোঁ, যি মোৰ সম্ভাৱনাৰ পৰা বিচ্ছিন্ন হৈ যোৱাৰ উপক্ৰম হৈছে। পাৰিবা জানো ঘূৰাই দিব মোৰ কোমল হৃদয়খন, যাৰ কোমলতাক আঘাত কৰি মেৰিয়াই ধৰিছিলোঁ মোক, আৰু তোমাৰ চকুলোৰ ধাৰাক তথা লাগি চাই ৰোৱা মোৰ নিষ্পাপ চকুৰ বিস্ময়, দোষবোৰক আঁকোৱালি লোৱাৰ তাৰণাবোধ, আৰু মোৰ বৰষুণ কাতৰ হৃদয়খন, যাৰ আৱেশত স্বপ্নাতুৰ হৈছিল বৰ্ষা ঋতু, সেমিকি উঠিছিল শাওণৰ ৰাতি। পাৰিবানে দিব ঘূৰাই? তুমি ঘূৰাই দিব নোৱাৰা একোৱেই, কাৰণ তুমি প্ৰতাৰণাৰ এটা খেল খেলিছিলা, বিশ্বাসৰ থুনুকা ভাৱনাবোৰ ধ্বংস কৰিছিলা। তুমি কিয় ভাঙিছিলা এই সকলোবোৰ? কিয় সোমাই আহিছিলা মোৰ পৃথিৱীলৈ? মই ভিক্ষা কৰোঁ সেই জীৱন, সেই সজ পৃথিৱী, যি মোৰ একান্ত নিজা।